মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। বাৰীৰ আজি প্ৰথম উৰহি ছিঙিলোঁ আৰু ইমান ফূৰ্তি লাগিছে নহয়, প্ৰথম উৰহি খাম, তাকো নিজৰ বাৰীৰ। সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ আৰু সেইকাৰণে উৰহিখিনি মই এইদৰে কাটি ল'ম। মই এইটো আজি উৰহি একেবাৰে চিম্পুলকৈয়ে বনাম। মাছ চাছ মই দিয়া নাই, নিৰামিষে বনাম, কিন্তু অলপ বেলেগকৈ বনাম, আপোনালোকে চাব। আৰু এই প্ৰথম উৰহি খাবলৈ, আৰু মোৰ উৰহিটো বহুত ফেভাৰেট হয় জানেনে। আপোনালোকৰ কেনেকুৱা লাগে ক'বচোন। আৰু আজি যিহেতু প্ৰথম উৰহি খাইছোঁ, সেইকাৰণে খুব ভাল লাগিছে। আৰু বজাৰৰ উৰহিখিনি ইমান টেষ্ট নহয়। মই এইদৰে সৰু সৰু টুকুৰাকৈ কাটি উৰহিখিনি ভালকৈ ধুই ল'লোঁ আৰু আলু কেইটামান এইদৰে ডাঙৰকৈ কাটি ধুই ল'লোঁ। এতিয়া মই কেৰাহীত অলপ মিঠাতেল দিছোঁ আৰু অলপ জনিগুটি কেইটামান দিছোঁ। দি পেলাই এইখিনি অলপ ফুটাই ল'ম। তাৰপিছত মই প্ৰথম আলুখিনি দিম। আলুখিনি দি পেলাই এইখিনি অলপ ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। পিছত মই এটা ডাঙৰ পিঁয়াজ কাটি পেলাই ইয়াত দি দিছোঁ। আলুখিনি অলপ ভজা হোৱাৰ পিছতহে দিম, পূৰা ভজা নহয়, অলপ ভজা হোৱাৰ পিছত। তেতিয়া কি হ'ব, পিঁয়াজ আলু আৰু ভালকৈ দুয়োটা ভাজি যাব। ইয়াত মই নিমখ দি দিম যাতে পিঁয়াজখিনি অলপ সোনকালে কোমল হৈ যায়। আৰু এইদৰে মই অলপ পিছে পিছে লৰাই থাকিম, নহ'লে এক ছাইড কালাৰ হৈ যাব, এক ছাইড বগা থাকিব। সেইকাৰণে মই এইদৰে লৰাই থাকিম। অলপ হোৱাৰ পিছত এয়া চাওক, এইদৰে কালাৰ আহি গ'ল। অলপ হোৱাৰ পিঁয়াজো সিজি গ'ল। আৰু এতিয়া মই উৰহিখিনি ইয়াত দি দিম। এইদৰে উৰহিখিনি দিওঁ। এইদৰে মই অলপ ভালকৈ লৰাই ল'ম, উৰহিৰ কেঁচা গোন্ধটো নমৰালৈকে। আৰু যদি মোৰ ৰেচিপিবোৰ ভাল লাগে, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব। আৰু এতিয়া মই ইয়াত হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু শুকান জলকীয়া মই এইদৰে পেষ্ট বনাই পেলাই থওঁ। এইদৰে পেষ্ট দিলে তৰকাৰীত ইমান টেষ্ট হয় আৰু কালাৰো বহুত ধুনীয়া হয়। আৰু মই সৰিয়হ 2 চামুচমানো দি দিছোঁ। এইদৰে সৰিয়হ আৰু শুকান জলকীয়া পেষ্ট মই কৰি পেলাই ফ্ৰিজত থৈ দিওঁ। আৰু সৰিয়হ আৰু পেষ্টটো দি দিছোঁ। আৰু মই বিশেষ তেনেকৈ একো মছলা ইয়াত ব্যৱহাৰ নকৰোঁ। যিখিনি বেছিক মছলা আছে সেইখিনিয়ে ব্যৱহাৰ কৰিম। আৰু এইদৰে মই ভালকৈ অলপ মিক্স কৰি দিলোঁ, লৰাই দিলোঁ। আৰু নহৰু মই অলপ বেছিকৈ দিছোঁ। মই সদায় যিকোনো নিৰামিষ চব্জিত নহৰু অলপ বেছিকৈ দিওঁ। আৰু বিলাহীটো কি কৰিলোঁ, গ্ৰেট কৰি দিলোঁ। এইদৰে গ্ৰেট কৰি দিছোঁ। গ্ৰেট কৰি দিলে তৰকাৰীখিনি অলপ গ্ৰেভিটোও ভাল হ'ব আৰু কালাৰটো অলপ ভাল আহিব। এইদৰে মই অলপ লৰাই পেলাই এইদৰে ঢাকি দিম। এতিয়া মই এবাৰ এইখিনি লৰাই দিম ভালকৈ। এতিয়া মই অলপ চেক কৰি চাম আলুখিনি সিজিলে। হয়, আলুখিনি সিজি গ'ল। এতিয়া মই কি কৰিম, ইয়াত মই অলপ পানী দিম। যিমানখিনি দৰকাৰ হয় সিমানখিনি মই পানী দিম। আৰু এইদৰে অলপ পানী দিলোঁ, দি পেলাই অলপ ভালকৈ লৰাই দিম। আৰু এতিয়া অলপ দেৰি 10 মিনিটমান উতলিবলৈ দিম। কাৰণ যিহেতু আমাৰ চব্জি সিজিয়ে গ'ল, 10 মিনিটমান উতলিবলৈ দিম। উৰহি দি বহুত ধৰণৰ ৰেচিপি বনাব পাৰি। মই আজি একেবাৰে চিম্পুল ৰেচিপি এটাহে দিছোঁ। আৰু এতিয়া মই ইয়াত পিঁয়াজৰ পাত, মোৰ বাৰীতে লগা পিঁয়াজৰ পাত সৰু সৰুকৈ কাটি ওপৰত এইদৰে দি দিছোঁ। পিঁয়াজ আৰু ধনিয়া পাত নাছিলে বুলি সেইকাৰণে ধনিয়া পাত দিয়া নাই। আৰু এয়া চাওক, মোৰ তৰকাৰীখিনি পূৰা ৰেডি হৈ গ'ল। আৰু ইমান টেষ্টি হৈছে নহয়, আপোনালোকে এবাৰ এইদৰে ট্ৰাই কৰি চাব। বহুত টেষ্টি হয় এইদৰে বনালে উৰহিখিনি। আৰু এতিয়া মই ছাৰ্ভ কৰিম। আৰু আপোনালোকে আশা কৰিছোঁ নিশ্চয় এবাৰ ট্ৰাই কৰি চাব, বহুত ভাল হয়। আৰু এই চব্জিটো ৰুটিৰ লগতো খাব পাৰি।